ডাইচ কোডৰ ক্ষেত্ৰতো আমি দেখিছোঁ বহুতে আমাক আহি পেলাই কয় ইয়াত লগ ধৰি যে ডাইচ কোডটো 2010, 11, 11, 12 সেইখিনি ধৰিব লাগে। যদি স্কুলটো সঁচাকৈ আগৰ পৰা আছে 2006 আগত, তেনেহ'লে 9-10ৰ ডাইচ কোড নাই কিয় সেইটো এটা কথা। তেতিয়া মই সৰ্বশিক্ষা অভিযান মিছনত কাম কৰোঁ, তেতিয়া মই নিজে আৰ্টি আছিলোঁ। মই বহুত স্কুলবিলাকত, ভেঞ্চাৰ স্কুলত মই নিজে যেতিয়া ডাইচৰ ফৰ্মেট 2009-10 এইবিলাক মই নিজে দি থৈ আহিছিলোঁ। এটা টাইম দিয়া হৈছিল যে ইমান দিনৰ ভিতৰত আপোনালোকে এই ডাইচ কোডখিনি আমাক জমা দিয়ক, পূৰা কৰি জমা দিয়ক। কিছুমান ভেঞ্চাৰ স্কুলত তেতিয়া আমাক নিদিলে। আমি বাৰে বাৰে সেই স্কুলবিলাকত ঘূৰি আছিলোঁ। মই নিজে তেতিয়া আৰ্টি আছিলোঁ যে আপোনালোকে এইখিনি জমা দিয়ক। তেতিয়া তেওঁলোকে জমা নিদিয়ে, কৈছে এইবিলাক নহ'লেও হ'ব। আমি খালি কিছুমান স্কুলে কৈছে যে আমি খালি SI বিলাকক আৰু DI তেওঁলোকক পইচা দি ইনস্পেকশ্যনটো আমি ৰেডি ৰাখিলোঁ। ডাইচ টাইচ এইবিলাক আমি বুজি নাপাওঁ, সৰ্বশিক্ষাৰ লগত আমাৰ সম্পৰ্ক নাই। আমি যেতিয়া মান্থলি BSCG মিটিং বা ক্লাষ্টাৰ মিটিংবিলাক যেতিয়া CRC সকলে দিয়ে, BSCG মিটিংবিলাক যেতিয়া আমি দিওঁ, কল কৰোঁ, কিছুমান ভেঞ্চাৰ স্কুল পাৰ্টিচিপেট নকৰে। এইবিলাকত গ'লে আমাৰ কি হ'ব? কৈছে আমাৰ প্ৰভিঞ্চিয়েলাইজ কৰিবলৈ আমি SIক পইচা দিব লাগিব, বা BO বা DI DO তেওঁলোকক পইচা দি মাজে মাজে ইনস্পেকশ্যন কৰি বুকটো আপ টু ডেট ৰাখিলেই হ'ল। এইবিলাক ডাইচ কোড আমি নকৰোঁ, এই BSCG মিটিঙত নাযাওঁ, সৰ্বশিক্ষাৰ কামবিলাক আমি নকৰোঁ। তেওঁলোকৰ এটাই ধান্দা, কেনেকৈ প্ৰভিঞ্চিয়েলাইজ হ'ব। সৰ্বশিক্ষা মিছনৰ টিচাৰ ট্ৰেইনিঙত, মান্থলি BSCG মিটিঙত সেইবিলাকত নাহে। মই নিজে বহুত তেওঁলোকৰ স্কুলে স্কুলে বাইক লৈ লৈ ঘূৰিছোঁ, বহুত ঘূৰিছোঁ, তেওঁলোকে পাত্তাই নিদিয়ে। গতিকে আৰু সেইকাৰণে তেওঁলোকক মই নিজে হাতে জমা দি অহা ডাইচ কোডৰ ফৰ্মেটবিলাক তেওঁলোকে জমা নিদিলে কাৰণে বহুত অফিচৰ পৰা আমাক তাগাদা দিয়ে। আমি বাৰে বাৰে তেওঁলোকৰ স্কুলত যাওঁ, আমাক পাত্তাই নিদিয়ে। তেওঁলোকে ভাবিছে আমি যদি SI BOৰ পৰা আমি যদি মাহে মাহে আমি ইনস্পেকশ্যন ৰিপৰ্টটো লৈছোঁ, তেনেহ'লে আমাৰ এইটোৱে আমাৰ কাম হ'ব, আমি এনেকৈ প্ৰভিঞ্চিয়েলাইজ হ'ম। গতিকে তাৰপিছত যেতিয়া নহ'ল, এটা সময়ত যেতিয়া প্ৰভিঞ্চিয়েলাইজ বিলত 9-10 চনৰ ডাইচ কোডটো কম্পালচৰি কৰিলে, এতিয়া সেই স্কুলবিলাকে কৈ আছে 9-10টো নহয়, এতিয়া 10-11 কৰিব দিয়ক, 11-12 কৰিব দিয়ক। তেতিয়া কিয় আপোনালোকে কিয় দিয়া নাছিল? মই নিজে যিবিলাক স্কুলত দি আহিছিলোঁ, আৰু মই এখন স্কুলত 10 দিন 15 দিন গৈছিলোঁ ডাইচ কোডটো বিচাৰি, তেওঁলোকে পাত্তাই নিদিয়ে, আমাক এইটো ফিল আপ কৰি নিদিলে। এতিয়া তেওঁলোকে আহি পেলাই মোক কয়, ছাৰ এতিয়া 9-10 নহয়, 10-11 কৰিব দিয়ক। তেতিয়া তেওঁলোকে ভাবা নাছিল যে এই ডাইচ কোডবিলাক মানে ইমান কম্পালচৰি হ'ব, আৰু এইখিনি নহ'লে যে প্ৰভিঞ্চিয়েলাইজ নহ'ব, পাত্তাই নিদিয়ে। গতিকে এইবিলাক কিছুমান ভুল আমিও কৰোঁ। গতিকে এতিয়া আপোনালোকে আহি বাৰে বাৰে মোক ধৰে, আমি যিমান পাৰোঁ বিধানসভাৰ ভিতৰত হওক বাহিৰত হওক মন্ত্ৰীৰ লগত সাক্ষাৎ কৰি আমি চেষ্টা কৰি আছোঁ যে শিক্ষকসকলৰ সমস্যা সমাধান কৰিব লাগে। কিন্তু কিছুমান ভুলটো আপোনালোকে কৰিছোঁ, মই নিজে সাক্ষী। নিজে মই সেই ডাইচ কোডবিলাক এইবিলাকৰ কাৰণে কিমান স্কুলৰ যিটো এনৰলমেণ্ট ডাটাবিলাক, আকৌ যিবিলাক এক্সামৰ ৰিজাল্ট শ্বীটবিলাক সৰ্বশিক্ষা মিছনে যিখিনি কৰিব দিছিল, বহুত স্কুলে আমাক কোঅপাৰেট কৰা নাছিলে। আৰু এতিয়া তেওঁলোকক সেইবিলাকতে ধৰা হৈছে যে যদি চব আপ টু ডেট আছে, স্কুটিনি কৰোঁতে, তেনেহ'লে তেওঁলোকৰ সেই সৰ্বশিক্ষা মিছনত তেওঁলোকৰ সেই ডাটাবিলাক কিয় নাই, তেওঁলোকৰ ৰিজাল্টৰ কথাবিলাক কিয় নাই, ডাইচ কোড কিয় নাই। গতিকে কথাবিলাক মানে কিছুমানে যিসকলে কেৱল বিজনেছ হিচাপে লৈছে যে আমি ভেঞ্চাৰ স্কুলবিলাক খুলিম আৰু এটা বিজনেছ, আমি কেনেকৈ কাক পইচা দিব লাগে, পইচা দি বেকডেটত কৰাই মেলি অৰ্ডাৰ কৰি প্ৰভিঞ্চিয়েল আচলতে চাকৰি হ'ব, এইটো আমাৰ জীৱনৰ এটা বিজনেছ। তেওঁলোকে শিক্ষা দিয়াটো উদ্দেশ্য নহয়, এখন সমাজৰ ছাত্ৰ ছাত্ৰীসকলক, ভৱিষ্যত প্ৰজন্মক আগুৱাই নিয়াটো, তেওঁলোকক মানৱ সন্তান হিচাপে, মানৱ সম্পদ হিচাপে গঢ়াটো তেওঁলোকৰ উদ্দেশ্য নহয়। কেৱল তেওঁলোকে বিজনেছ কৰি হেৰি কৰিব। সেইকাৰণে তেওঁলোকে সৰ্বশিক্ষা মিছনৰ লগত যোগাযোগ কৰা নাছিলে। আমি যেতিয়া ঘূৰিছিলোঁ তেতিয়া তেওঁলোকে কোঅপাৰেট নকৰে, ডাইচ কোড জমা নিদিয়ে, এক্সামৰ ৰিজাল্ট জমা নিদিয়ে, মানে এনেধৰণৰ খামখেয়ালিবিলাক তেওঁলোকে কৰিছিল। তথাপিও আমি তেওঁলোকৰ পক্ষত এতিয়াও ফাইট কৰি আছোঁ যে তেওঁলোকে ন্যায় পাব লাগে। কিন্তু যিবিলাক পিছত কৰিছে 17-18ত যিসকলে পইচা দি বেকডেটত ৰিকগনিশ্যন লৈ আছে 6ৰ আগত, এইবিলাকতো মানি ল'ব নোৱাৰি। কাৰণ তাত আইনখনে এটা বান্ধি দিছে সীমা যে তাৰ পিছত হোৱা কোনো ভেঞ্চাৰ শিক্ষানুষ্ঠানক লোৱা নহ'ব, তাৰপিছত যদি নতুনকৈ কোনোবাই কৰে। গতিকে এনেধৰণৰ কিছুমান স্বাৰ্থান্বেষী লোকৰ কাৰণে এতিয়া হৈ আছে কি, যিসকল জেনুইন যিসকলে 2005ত এপ্লাই কৰিছিলে ৰিকগনিশ্যনৰ কাৰণে, বা যিসকল জেনুইন লোক বহুত দিন ধৰি 20-25 বছৰ ধৰি বা 30 বছৰ ধৰি যিসকলে ভেঞ্চাৰত কষ্ট কৰি আছে, খাটি আছে, আজি ৰিটায়াৰ্ড হোৱাৰ বয়স হৈ গ'ল, এতিয়া তেওঁলোক বঞ্চিত হ'ব লগা হৈছে এই একাংশ দুৰ্নীতিপৰায়ণ স্বাৰ্থপৰ লোক শিক্ষকৰ কাৰণে। গতিকে এই কথাবিলাক আমাৰ শিক্ষক সমাজে অলপ বুজিব লাগে, আৰু এইবিলাক চিনাক্ত কৰি তেওঁলোকক আইডেণ্টিফাই কৰি খাৰিজ কৰিব লাগে, যাতে তেওঁলোকে মাজতে সোমাই আমাৰ জেনুইন যিসকলে কষ্ট কৰি আছে ইমান দিন, তেওঁলোকক যাতে এই প্ৰভিঞ্চিয়েলাইজ হোৱাৰ পৰা মাজতে বাধা বা হেংগাৰ সৃষ্টি কৰিব নোৱাৰে। এই কথাবিলাক কিন্তু আমি সকলোৱে চিন্তা কৰিব লাগিব। আৰু কোনেও যাতে এনেকৈ নতুনকৈ লোভ নকৰে, যাৰ কাৰণে আমাৰ পুৰণা শিক্ষকসকল বঞ্চিত হ'ব লাগে। এইকাৰণে সকলোকে মই অনুৰোধ জনাইছোঁ
আমি এটা চেষ্টা কৰি আছোঁ। মই সচিবৰ তাতো যাম, বা আমাৰ বৰ্তমান যিগৰাকী সচিব আছে বা আমাৰ শিক্ষামন্ত্ৰীৰ লগত মই যোগাযোগ কৰিম, কেনেকৈ এই সমস্যাবিলাক সমাধান কৰিব পৰা যায়, কেনেকৈ এই কথাবিলাক এমেণ্ডমেণ্ট বিলত অন্তৰ্ভুক্ত কৰি সমস্যাবিলাক সমাধান কৰি যাতে ভেঞ্চাৰৰ সমস্যাটো চিৰতৰে সমাধান কৰিব পৰা যায়, আমি এটা চেষ্টা কৰি আছোঁ। কিন্তু আপোনালোকেও সেই বুলি যিসকলে আগৰ পৰা স্কুল নাই, চলোৱা নাই, নতুনকৈ খুলি পইচা দি যাতে আকৌ সেই 2006 আগৰ ৰিকগনিশ্যন এইবিলাক লৈ যাতে আপোনালোকে ইয়াত বিধি পথালি নিদিয়ে, বেছি লোভ নকৰে, সেইটো আকৌ সকলোকে আমি অনুৰোধ জনাইছোঁ। যিসকলে আগতে কৰা নাই এতিয়া নতুনকৈ লোভ নকৰিব। ইয়াত কেইবাগৰাকী আপোনালোকে লিখি আছে যে আৰবী হিন্দী পোষ্টৰ কথাটো, সেইটো মই ইতিমধ্যে কৈছোঁ আৰু আমি লাগি আছোঁ যে এমেণ্ডমেণ্ট বিলত যাতে 5 আৰু 6 এনেকৈ শিক্ষক পেটাৰ্ণটো এম ই স্কুলৰ কাৰণে আহে, হাইস্কুলৰ ছেকশ্যনেল টিচাৰবিলাক যাতে অন্তৰ্ভুক্ত হয়, আৰু যিবিলাক ক্ৰাইটেৰিয়া বেছি ইম্পৰ্টেণ্ট সেইবিলাক যাতে তাত অন্তৰ্ভুক্ত হয়, আমি সেইটো কাৰণে লাগি আছোঁ। টেটৰ কথাটো কোনোবাই লিখিছে, টেটৰ কথাটো বিধানসভাত যেতিয়া মই প্ৰশ্ন কৰিছিলোঁ, আপোনালোকে হয়তো মোৰ ভিডিঅ'টো পাইছিলে, তাত শিক্ষামন্ত্ৰীয়ে কৈছিলে যে টেটত যিসকল কোৱালিফাইড হৈছিল, আমি ইমান দিন চাকৰি দিব পৰা নাই, তেওঁলোকৰ কিছুমান হাইকোৰ্টত গোচৰ ৰুজু হৈছিলে আৰু গোচৰৰ কাৰণে আমি তেওঁলোকৰ চাকৰিটো দিব পৰা নাই। সদ্যহতে হাইকোৰ্টে সেই গোচৰৰ ফাইনেল জাজমেণ্ট দিছে, এতিয়া টেটৰ চাকৰিবিলাক আমি দিব পৰা অৱস্থাত আছোঁ। এতিয়া আমি তাৰ ব্যৱস্থা ল'ম, পদক্ষেপ লৈ আছোঁ। এতিয়া আমি কিছুদিনৰ ভিতৰত টেটৰ চাকৰিবিলাক দিম। শিক্ষামন্ত্ৰীয়ে এইটো বিধানসভাত কৈছিলে। আচ্ছা, আমিও এইটো আশা পালি আছোঁ যে কম দিনৰ ভিতৰত যাতে চাকৰিবিলাক দিয়া হয়। ঠিক সেইদৰে বহুত স্কুল, প্ৰভিঞ্চিয়েল স্কুলত বহুত পোষ্ট খালী হৈ আছে, সেইবিলাক পূৰণ কৰা হোৱা নাই, অতি সোনকালে যাতে পূৰণ কৰা হয়, সেইবিলাকো আমি চৰকাৰক কৈছোঁ, আৰু যাতে অনাগত দিনত সমস্যাবিলাক সমাধান হয়। কিন্তু আপোনালোকক মই আজি এটা কথা ক'বলৈ মই লাইভত আহিলোঁ, সেই কথাটো হ'ল যে সমস্যা সমাধান কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আমি বিভিন্ন অফিচত বা মন্ত্ৰীৰ লগত বা সচিবৰ লগত বিভিন্ন আমি যোগাযোগ কৰি আছোঁ যাতে এমেণ্ডমেণ্ট বিলটো তেনেকৈ আহে।